প্ৰেজ দ্য লৰ্ড। সুন্দৰ দিনৰ বাবে ঈশ্বৰক ধন্যবাদ দিছো। আৰু আজি মই এইখিনি সময়তে শাস্ত্ৰপাঠ পঢ়িবৰ কাৰণে লৈছো, আৰু এই শাস্ত্ৰপাঠ মই তেওঁলোকৰ বাবে পাঠ কৰিছো যিসকলে এলাহ কৰে। আৰু বাইবলত এনে এলাহ কৰা ব্যক্তিসকলৰ বাবে, এলেহুৱা ব্যক্তিৰ বাবে অনেক জেগাত বেলেগ বেলেগ শাস্ত্ৰপাঠ আছে। কিন্তু আজি মই যি শাস্ত্ৰপাঠ লৈছো সেয়া হৈছে হিতোপদেশ ছয় অধ্যায় ছয় পদৰ পৰা এঘাৰ পদ মই পাঠ কৰিম, আৰু ইয়াক বুজিবৰ কাৰণে আমি চেষ্টা কৰিম। হে এলেহুৱা, পৰুৱাৰ ওচৰলৈ যোৱা, সিহঁতৰ কাৰ্য দেখি জ্ঞানী হোৱা, সিহঁতৰ অধিপতি কাৰ্যাধ্যক্ষ বা শাসনকৰ্তা নথকাটো সিহঁতে জহকালত সিবিলাকৰ খোৱা বস্তু গোটায় আৰু শস্য দোৱাৰ সময়ত আহাৰ চপায়। হে এলেহুৱা, তুমি কিমান কাল শুই থাকিবা আৰু কেতিয়ানো টোপনিৰ পৰা উঠিবা? আৰু অলপ টোপনি, আৰু অলপ ঘুমতি, আৰু অলপ টোপনিয়াবলৈ হাত হ'বতো বুলি কৈ থাকিলে তোমাৰ দৰিদ্ৰতা ডকাইতৰ নিচিনাকৈ আৰু তোমাৰ দিনহীনতা সুসজ্জিত ৰণুৱাৰ নিচিনাকৈ আহিব। যিসকলে এলাহ কৰে কাম কৰিবৰ কাৰণে, চাকৰি, ব্যৱসায় বা ঘৰৰ কাম কৰিবৰ কাৰণেও এলাহ কৰে, বাইবেলে কৈছে যে এলেহুৱা লোকসকল পৰুৱাৰ ওচৰলৈ যোৱা। পৰুৱা এনে এটি জন্তু বা এনে এটি কীট, পৰুৱা এনেধৰণৰ হয় যিয়ে তাৰ কোনো চৰ্দাৰ নাই চলাবৰ কাৰণে, নেতা নাই, কিন্তু তথাপিও তেওঁলোকে পৰুৱাই নিজৰ নিজৰ কাম নিজে কৰি থাকে। তেওঁবিলাকৰ মাজত ইউনিটি আছে, তেওঁলোকে পৰিশ্ৰম কৰে। গতিকে পৰুৱাবিলাকে কোনো অৰ্ডাৰ ফ'ল' কৰিব লাগে বা তেওঁলোকৰ কিবা হুকুম মানিব লাগে এনেকুৱা নহয়, কিন্তু প্ৰত্যেকজনে নিজৰ নিজৰ কৰ্ম কৰে। গতিকে সেই পৰুৱাৰ ওচৰত গৈ চাবৰ কাৰণে কৈছে, আমি মানুহ হয় গতিকে আমি কিমান পৰিশ্ৰম কৰিব লাগে। কিয়নো ইয়াতে আৰু এটা কথা কৈছে, তুমি কিমান কাল শুই থাকিবা? যদি আমি শুবৰ কাৰণে আৰু অলপ শুই লওঁ, পাঁচ মিনিট আমি যদি এনেকে শুই থাকোঁ, তেনেহ'লে কৈছে দৰিদ্ৰতা ডকাইতৰ নিচিনাকৈ আহিব। মানুহ দুখীয়া হৈ যে মানুহ দুখীয়া হৈ যায়, এই দৰিদ্ৰতা বা দুখীয়া বা যিটো মানুহৰ অৱস্থা বেয়া, শুই থকা মানুহৰ এনেধৰণৰ হয়। গতিকে আমি যেন শুই থাকিবৰ কাৰণে এলোৱা হৈ নাথাকোঁ, বা আমি যেন পৰিশ্ৰমী লোক হওঁ, আৰু আমি যি পৰিশ্ৰম কৰিম তাৰে ফল আমি পাম। ঈশ্বৰে আজিৰ দিনটো আমাক সকলোকে আশীৰ্বাদ কৰক, যিসকলে কাম কৰিবৰ কাৰণে এলাহ কৰে বা নিজৰ নিজৰ কৰ্তব্য পালন নকৰে, তেওঁলোকেও যেন আজিৰ দিনটোত ঈশ্বৰৰ পৰা আশীৰ্বাদ লৈ নতুন উদ্যমনেৰে কাম আৰম্ভ কৰক, এনে কামনা কৰিব। আমেন। প্ৰেষ্টালো।